আকাশবাণী গুৱাহাটীৰ মহাবাহু খন্তেক পাছতেই পুৱাৰ আঞ্চলিক বাতৰি শুনিবলৈ পাব। এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছোঁ পৰিস্মিতা দিহিঙীয়াই। এতিয়া প্ৰধান বাতৰিকেইটা হৈছে, ৰাজ্যত শেহতীয়া বানত 12খন জিলাৰ 2,62,000ৰো অধিক লোক ক্ষতিগ্ৰস্ত। ব্ৰহ্মপুত্ৰকে ধৰি 5খন নদীৰ জলস্তৰ বিপদসীমাৰ ওপৰত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ডিব্ৰুগড়ত বান পৰিস্থিতিৰ পৰ্যালোচনা। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 26টা বন শিবিৰ জলমগ্ন। ৰাষ্ট্ৰীয় উদ্যানৰ মাজেৰে যোৱা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত নিশা যান বাহনৰ চলাচলত নিষেধাজ্ঞা। সমগ্ৰ দেশজুৰি আজিৰ পৰা 3খন নতুন ফৌজদাৰী আইন বলবৎ। আকাশবাণী গুৱাহাটীৰ 77 সংখ্যক প্ৰতিষ্ঠা দিৱস আৰু আঞ্চলিক বাতৰি বিভাগৰ 68 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ সৈতে সংগতি ৰাখি আজি গুৱাহাটীৰ মাছখোৱাৰ প্ৰাগজ্যোতি সাংস্কৃতিক প্ৰকল্পত বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন আৰু ICC T20 বিশ্বকাপৰ খিতাপ জয়ৰ বাবে ভাৰতীয় দললৈ BCCIৰ 125 কোটি টকাৰ প্ৰাইজ মানি ঘোষণা। ৰাজ্যৰ বান পৰিস্থিতি পুনৰ জটিল হৈ পৰিছে। বিগত কেইবাদিনো ধৰি হোৱা নেৰানেপৰা বৰষুণৰ ফলত ৰাজ্যৰ 12খন জিলাৰ 2,62,000ৰো অধিক লোক ক্ষতিগ্ৰস্ত হৈছে। বানত কালি 2জন লোকৰ মৃত্যু হয়। ইয়াকে লৈ এইবাৰৰ বানত মৃত্যু হোৱা লোকৰ সংখ্যা 34লৈ বৃদ্ধি পাইছে। আনহাতে ব্ৰহ্মপুত্ৰকে ধৰি 5খন নৈ বিপদসীমাৰ ওপৰেৰে বৈ থকাৰ লগতে 10খন নৈৰ পানীয়ে সতৰ্কতাৰ সীমা অতিক্ৰম কৰিছে। ব্ৰহ্মপুত্ৰ আৰু ধনশিৰি নদীৰ জলস্তৰ বৃদ্ধি হোৱাৰ ফলস্বৰূপে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 26টা বন শিবিৰ জলমগ্ন হৈ পৰিছে। কহৰা বনাঞ্চলৰ 3টা, অগ্ৰাতলী বনাঞ্চলৰ 4টা, বাগৰি বনাঞ্চলৰ 2টা, বোকাখাট বনাঞ্চলৰ 2টা, বিশ্বনাথ বন্যপ্ৰাণী সংমণ্ডলৰ 9টা বন শিবিৰ বানৰ কবলত পৰিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশনা অনুসৰি আজিৰে পৰা কাৰ্যকৰী হোৱাকৈ নিশাৰ ভাগত ৰাষ্ট্ৰীয় উদ্যানখনৰ মাজেৰে যোৱা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে ব্যৱসায়িক গধুৰ বাহন আৰু ব্যক্তিগত যান বাহন চলাচলত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ক্ষেত্ৰ সঞ্চালকৰ লগতে গোলাঘাট জিলা আয়ুক্তই এই নিষেধাজ্ঞা জাৰি কৰিছে। অৱশ্যে প্ৰয়োজন সাপেক্ষে স্থানীয় যান বাহনৰ ক্ষেত্ৰত ৰেহাই দিয়া হ'ব বুলি নিৰ্দেশনাটোত প্ৰকাশ কৰা হৈছে। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি তেওঁৰ লোকসভা সমষ্টি ডিব্ৰুগড়ৰ বান পৰিস্থিতিৰ বুজ লয়। সমষ্টিটোত বান আৰু খহনীয়াই গুৰুতৰ ৰূপ ধাৰণ কৰাত শ্ৰীসোণোৱালে গভীৰ উদ্বিগ্নতা প্ৰকাশ কৰিছে। তেওঁ সাহায্য আৰু উদ্ধাৰ অভিযান অব্যাহত ৰাখি বানপীড়িতৰ সুবিধাৰ্থে যাৱতীয় পদক্ষেপ গ্ৰহণ কৰিবলৈ সংশ্লিষ্ট বিষয়াসকলক নিৰ্দেশ দিয়ে। উল্লেখযোগ্য যে ডিব্ৰুগড় জিলাত কৃত্ৰিম বানৰ ফলত পৰিস্থিতি শোচনীয় হৈ পৰিছে। ডিব্ৰুগড় পৌৰ নিগমৰ 22টা ৱাৰ্ডৰ হাজাৰ হাজাৰ পৰিয়াল কৃত্ৰিম বানত আৱদ্ধ হৈ পৰিছে। পৌৰ নিগমে ইয়াৰে 8টা ৱাৰ্ডত পাম্পেৰে আৱদ্ধ পানী উলিয়াই নিয়াৰ প্ৰয়াস চলাইছে যদিও মাইজান মোহনবাৰী অঞ্চলৰ ফালৰ পৰা অহা পানীয়ে পৰিস্থিতি জটিল কৰি তুলিছে। নেৰানিপৰা বৰষুণৰ ফলত আকাশবাণী ডিব্ৰুগড়ৰ ষ্টুডিঅ'ৰ মজিয়া পানীৰে উপচি পৰাত আজি পুৱাৰে পৰা অনুষ্ঠান প্ৰসাৰণ ব্যাহত হৈ পৰিছে। অনুষ্ঠান প্ৰসাৰণৰ কাম লেপেটকটাৰ ট্ৰান্সমিটাৰত থকা অস্থায়ী ষ্টুডিঅ'ৰ পৰা চলাবৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ইফালে অসমৰ লগতে অৰুণাচল প্ৰদেশত হোৱা ধাৰাষাৰ বৰষুণৰ ফলস্বৰূপে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ বান্ধৰ পৰা প্ৰায় 16,000 কিউমেক পানী নিৰ্গমনৰ সম্ভাৱনা আছে বুলি বিভাগীয় নিয়ন্ত্ৰণ কক্ষই প্ৰকাশ কৰিছে। ইয়াৰ ফলত সোৱণশিৰি নদীৰ নামনি অংশত বানৰ সম্ভাৱনা বৃদ্ধি পাইছে। ইপিনে তিনিচুকীয়া জিলাৰ বান পৰিস্থিতি এতিয়াও অপৰিৱৰ্তিত হৈ আছে। জিলাখনৰ নৈ উপনৈসমূহৰ জলস্তৰ বৃদ্ধি পোৱাৰ ফলত প্ৰতিদিনে 9 অঞ্চল প্লাৱিত হৈছে। দুৰ্যোগজনিত জৰুৰীকালীন সহায়ৰ বাবে জিলা প্ৰশাসনে 24 ঘণ্টাই কাৰ্যক্ষম হৈ থকাকৈ কেইবাটাও দুৰ্ভাষ নম্বৰ মুকলি কৰিছে। একেদৰে দেৰগাঁৱৰ চৰাই চাপৰি, নাৰমাৰী, আবানী, সগুনপাৰাকে ধৰি কেইবাখনো গাঁৱত বানে জটিল ৰূপ ধাৰণ কৰিছে। বানৰ কেইবাটাও মূল পথ বুৰ যোৱাত বন্যাত্ৰয় যাতায়াতৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ বাবে জল পৰিবহণ বিভাগে অনিৰ্দিষ্টকাললৈ মাজুলী নিমাতী সংযোগী ফেৰী সেৱা বন্ধ কৰিছে। যোৰহাট জিলাৰ টিয়ক আৰু পূব যোৰহাট ৰাজচক্ৰৰ অন্তৰ্গত জাজিমুখতো বানে জটিল ৰূপ ধাৰণ কৰিছে। বাঢ়নী পানীয়ে ইতিমধ্যে 2টা ৰাজচক্ৰৰ অন্তৰ্গত প্ৰায় 25খন গাঁও বুৰাই পেলোৱাৰ লগতে বহু হেক্টৰ কৃষিভূমি প্লাৱিত কৰিছে। আনহাতে বৰপেটা জিলাত বেকী নদীৰ খহনীয়াই গুৰুতৰ ৰূপ ধাৰণ কৰিছে। কলগাছিয়া ৰাজচক্ৰৰ অধীনৰ বলাই পথাৰ গাঁৱৰ কেইবা বিঘা কৃষিভূমি নদীৰ বুকুত জাহ যোৱা বুলি আমাৰ সংবাদদাতাই প্ৰকাশ কৰিছে। সমগ্ৰ দেশজুৰি আজিৰ পৰা 3খন নতুন ফৌজদাৰী আইন ক্ৰমে ভাৰতীয় ন্যায় সংহিতা, ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু ভাৰতীয় সাক্ষ্য অধিনিয়ম বলবৎ হ'ব।
কেন্দ্ৰীয় চৰকাৰে এই পৰিপ্ৰেক্ষিতত ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চলসমূহৰ সৈতে নিয়মীয়াকৈ বৈঠক অনুষ্ঠিত কৰিছে আৰু সকলোৱে এই নতুন ফৌজদাৰী আইনকেইখন ৰূপায়ণ কৰাৰ ক্ষেত্ৰত প্ৰযুক্তি, দক্ষতা নিৰ্মাণ তথা সজাগতা বৃদ্ধি কৰাৰ বাবে সম্পূৰ্ণৰূপে সাজু হৈছে। নতুন আইনকেইখন ৰূপায়ণ কৰাৰ বাবে আৰক্ষী আৰু অনুসন্ধান প্ৰাধিকৰণক সকলো ধৰণৰ প্ৰশিক্ষণ প্ৰদান কৰা হৈছে। আকাশবাণী আৰু দূৰদৰ্শনৰ বাতৰি, অনুষ্ঠান, আলোচনা তথা সামাজিক মাধ্যমৰ জৰিয়তে এই সন্দৰ্ভত বিশেষ বিশ্লেষণ কৰা হৈছে। তদুপৰি জনসাধাৰণক এই বিষয়ে অৱগত কৰাৰ উদ্দেশ্যে বিভিন্ন ধৰণৰ আলোচনা, তথ্য সমৃদ্ধ ৱেবছাইট, মন্ত্ৰী পৰ্যায়ৰ ৱেবিনাৰ আদিৰ আয়োজন কৰা হৈছে। ইয়াৰ লগতে বিদ্যালয় আৰু উচ্চ শিক্ষা প্ৰতিষ্ঠানসমূহৰ পাঠ্যক্ৰমত এই বিষয়সমূহ অন্তৰ্ভুক্ত কৰাৰ বাবেও প্ৰয়াস কৰা হৈছে। নতুন ফৌজদাৰী আইনকেইখনে প্ৰযুক্তিৰ ওপৰত অধিক গুৰুত্ব দিয়াৰ প্ৰতি লক্ষ্য ৰাখি ৰাষ্ট্ৰীয় অপৰাধ সংগ্ৰহ ব্যুৰোৱে বৰ্তমান কাৰ্যক্ষম হৈ থকা অপৰাধ আৰু অপৰাধী ট্ৰেকিং নেটৱৰ্কছ আৰু ছিষ্টেমছ চমুকৈ CCTNS এপ্লিকেশ্যনত 23টা সংশোধন কৰিব। অসম চৰকাৰে এই আন তিনিখন ৰাজ্যত নিয়াৰিকৈ প্ৰৱৰ্তনৰ বাবে ন্যায় বিভাগ আৰু অসম আৰক্ষীৰ সহযোগত যাৱতীয় কাৰ্যব্যৱস্থা গ্ৰহণ কৰিছে। তদুপৰি নতুন আইনকেইখনৰ সফল ৰূপায়ণৰ বাবে ৰাজ্য চৰকাৰৰ গৃহ আৰু ৰাজনৈতিক বিভাগে মুখ্য সচিবৰ নেতৃত্বত এখন ৰাজ্যিক পৰ্যায়ৰ কৰ্ণধাৰ সমিতি গঠন কৰি দিয়া হৈছে। আৰক্ষী অঞ্চলৰ প্ৰধানক সদস্য, ন্যায়িক বিভাগৰ আইনী পৰামৰ্শদাতাক সদস্য সচিব আৰু কাৰাগাৰ মহাপৰিদৰ্শক, ফৰেনচিক বিজ্ঞান গৱেষণাগাৰৰ সঞ্চালক তথা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ লোক অধিবক্তাক সদস্য হিচাপে লৈ গঠন কৰা সমিতিখনে আইন তিনিখন সন্দৰ্ভত কেইবালানিও বৈঠক অনুষ্ঠিত কৰিছে। ইয়াৰ সমান্তৰালকৈ চৰকাৰী অধিবক্তা আৰু আৰক্ষীৰ লোকসকলক প্ৰশিক্ষণ প্ৰদান কৰা হৈছে। আকাশবাণী গুৱাহাটীৰ 77 সংখ্যক প্ৰতিষ্ঠা দিৱস আৰু আঞ্চলিক বাতৰি বিভাগৰ 68 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ সৈতে সংগতি ৰাখি গুৱাহাটীৰ মাছখোৱাৰ প্ৰাগজ্যোতি সাংস্কৃতিক প্ৰকল্পত আজি বিভিন্ন কাৰ্যসূচীৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ বিকাশ গাথা শীৰ্ষক এখন আলোচনা চক্ৰৰ আয়োজন কৰা হৈছে। আলোচনা চক্ৰত নেটফিৰ কাৰ্যবাহী সঞ্চালক SK বৰুৱা, লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ পৰিৱেশ আৰু বহনক্ষম শাখাৰ মুৰববী সিদ্ধাৰ্থ ফুকন, ভাৰতীয় আৰক্ষী সেৱাৰ অৱসৰপ্ৰাপ্ত বিষয়া তথা আৰক্ষীৰ অসামৰিক প্ৰতিৰক্ষা আৰু গৃহৰক্ষী বিভাগৰ সঞ্চালক প্ৰধান প্ৰদীপ কুমাৰ, গুৱাহাটী এইমছৰ কাৰ্যবাহী সঞ্চালক ডাঃ অশোক পুৰাণিক অতিথি হিচাপে উপস্থিত থাকিব। গুৱাহাটীৰ PIBৰ অতিৰিক্ত সঞ্চালক প্ৰধান জেনে নামছুৱে আলোচনাৰ আঁত ধৰিব। ইয়াৰ লগতে প্ৰতিষ্ঠা দিৱসৰ সৈতে সংগতি ৰাখি অন্তৰংগ আলাপ অনুষ্ঠিত কৰা হ'ব। সন্ধিয়া সুৰৰ শৰাই শীৰ্ষক অনুষ্ঠানত বিদ্যুৎ কুমাৰ মিশ্ৰই বেহেলাবাদনৰ লগতে মিৰাণ্ড চৌধুৰী, পুলক বেনাৰ্জী আৰু দলি ঘোষ হাইথই সংগীত পৰিৱেশন কৰিব। এই অনুষ্ঠানতে আকাশবাণী গুৱাহাটীৰ বাতৰি বিভাগে আয়োজন কৰা বাতৰি পঢ়া প্ৰতিযোগিতাৰ বিজয়ীসকলৰ নাম ঘোষণা কৰাৰ লগতে পুৰস্কৃত কৰা হ'ব। প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ চৌহদত আজি আকাশী স্পন্দন শীৰ্ষক প্ৰাচীৰ পত্ৰিকাখনৰ নৱম সংখ্যাটি উন্মোচন কৰা হ'ব। শ্ৰোতাসকলে পুৱাৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। ৰাজ্য চৰকাৰে 2021-22 বৰ্ষৰ বাজেটৰ ঘোষণা অনুসৰি স্বনিৰ্ভৰ নাৰী আঁচনিৰ অধীনত আজিৰ পৰা হস্ততাঁত খণ্ডৰ ব্যৱসায়ী আৰু উদ্যোগীসকলৰ পঞ্জীয়ন আৰম্ভ কৰা হৈছে। যিসকল ব্যৱসায়ীয়ে স্বনিৰ্ভৰ নাৰী আঁচনিৰ অধীনত হস্ততাঁত উৎপাদিত সামগ্ৰী ক্ৰয় কৰিব বিচাৰে তেওঁলোকৰ বাবে পঞ্জীয়ন বাধ্যতামূলক কৰা হৈছে। এই আঁচনিৰ অধীনত বৰ্তমান পৰ্যন্ত সমগ্ৰ ৰাজ্যৰ 5,64,811গৰাকী শিপিনীয়ে পৰ্টেলৰ জৰিয়তে নাম পঞ্জীয়ন কৰিছে। হস্ততাঁত খণ্ডৰ সৈতে জড়িত আগ্ৰহী ব্যৱসায়ী আৰু উদ্যোগীসকলে স্বনিৰ্ভৰ নাৰী .assam.gov.in ৰ জৰিয়তে 31 জুলাইৰ ভিতৰত নিজৰ নাম পঞ্জীয়ন কৰিব পাৰিব। ব্যৱসায়ী আৰু উদ্যোগীসকলক নাম পঞ্জীয়নৰ বাবে GST পঞ্জীয়ন প্ৰমাণ পত্ৰ, পেন নম্বৰ, উদ্যম পঞ্জীয়ন নম্বৰ আৰু অন্যান্য আনুষংগিক নথিৰ প্ৰয়োজন হ'ব। ৰাজ্যপাল গোলাপচান্দ কাটাৰীয়াই কালি তেজপুৰ বিশ্ববিদ্যালয়ত উপস্থিত হৈ বিশ্ববিদ্যালয়খনৰ অধ্যাপক আৰু ছাত্ৰ ছাত্ৰীসকলৰ সৈতে মত বিনিময় কৰে। তেওঁ বিশ্ববিদ্যালয়খনক ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় ৰেংকিঙৰ ওপৰৰ স্থানলৈ অহাৰ বাবে সন্তোষ প্ৰকাশ কৰে। শ্ৰীকাটাৰীয়াই ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 সন্দৰ্ভত অধ্যাপকসকলৰ সৈতে আলোচনা কৰে। তেওঁ এই ক্ষেত্ৰত নতুন শিক্ষানীতিৰ সৈতে খাপ খোৱাকৈ সকলো ব্যৱস্থাৰ ৰূপান্তৰ সাধন কৰিবলৈ পৰামৰ্শ দিয়ে। ৰাজ্যপালগৰাকীয়ে শোণিতপুৰ জিলাৰ লকৰাত আয়োজিত আছাম ৰাইফলছ চেণ্টিনেলৰ দ্বাৰা আয়োজিত উত্তৰ পূৰ্বাঞ্চল মহিলা ফুটবল প্ৰতিযোগিতাৰ উদ্বোধনী অনুষ্ঠানতো অংশ লয়। অনুষ্ঠানত দিয়া ভাষণত শ্ৰীকাটাৰীয়াই কয় যে উত্তৰ পূৰ্বাঞ্চলত অজস্ৰ ক্ৰীড়া প্ৰতিভা আছে আৰু এই প্ৰতিভাসমূহে বিকাশৰ সুযোগ লাভ কৰিলে অঞ্চলটোৰ লগতে ৰাষ্ট্ৰলৈ গৌৰৱ কঢ়িয়াই অনাৰ সম্ভাৱনা আছে। ৰাজ্য চৰকাৰে খাদ্য সুৰক্ষা সুনিশ্চিতকৰণৰ জনমুখী প্ৰয়াস হিচাপে আজিৰে পৰা 10 জুলাইলৈ অন্ন সেৱা দিন পালনৰ ব্যৱস্থা কৰিছে। এই বিশেষ দিনকেইটাত সুলভ মূল্যৰ দোকানৰ পৰা বিনামূলীয়াকৈ চাউল সংগ্ৰহ কৰিবৰ বাবে চৰকাৰে গ্ৰাহকসকললৈ আহ্বান জনাইছে। উল্লেখযোগ্য যে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ হিতাধিকাৰীসকলক বিশেষকৈ অন্ত্যোদয়া অন্ন যোজনাই সামৰি লোৱা পৰিয়াললৈ প্ৰতিমাহে 35 কিলোগ্ৰামকৈ চাউল আৰু অগ্ৰাধিকাৰপ্ৰাপ্ত পৰিয়ালৰ বাবে প্ৰতিমাহে 5 কিলোগ্ৰামকৈ চাউল প্ৰদান কৰা হ'ব।
ছাত্র ছাত্রীর মাজত নেশাযুক্ত দ্রব্য সেবন প্রতিরোধী আর সরবরাহ রোধর ক্ষেত্র প্রদর্শন করা পারদর্শিতার বাবে দরং জেলায় রাষ্ট্র পর্যায়ত শ্রেষ্ঠ জেলার সম্মান লাভ করেছে। নতুন দিল্লির বিজ্ঞান ভবনত রাষ্ট্রীয় শিশু অধিকার সুরক্ষা আয়োগে নার্কোটিক্স কন্ট্রোল ব্যুরোর সহযোগত কালি আয়োজন করা এটা অনুষ্ঠানত দরং জেলার আয়ুক্ত মনীন্দ্র নাথ ন্যাতে কেন্দ্রীয় গৃহ রাজ্যমন্ত্রী নিত্যানন্দ রায়ের পৰা এই সন্মান গ্রহণ করে। উল্লেখযোগ্য যে রাষ্ট্রীয় পর্যায়ত এই শিতানত দরং জেলায় রাজ্যের ভিতর একমাত্র জেলা হিসাবে সন্মান লাভ করেছে। ভারতীয় বতৰ বিজ্ঞান বিভাগে উত্তর পূব পূব আর উত্তর পশ্চিম খণ্ডত অহা তিনি চারি দিন ধারাষার বরষুণ হওয়ার আগলি বতরা দিছে। ইয়ার পরিপ্রেক্ষিত বতৰ বিজ্ঞান বিভাগে এই খণ্ডকেইটাত অরেঞ্জ আর রেড এলার্ট জারি করেছে। বতৰ বিজ্ঞান বিভাগে অরুণাচল প্রদেশ, মেঘালয়, নাগালেন্ড, মণিপুর, মিজোরাম, ত্রিপুরা আর সিকিমর বিহার আর পশ্চিমবঙ্গত অহা দুইরপা তিন দিন ধারাষার বরষুণ হওয়ার সম্ভাবনা প্রকাশ করেছে। ভারতীয় ক্রিকেট নিয়ন্ত্রণ বোর্ড বিসিসিআই আইসিসি বিশ্বকাপৰ খিতাপ জয় কৰাৰ বাবে ভাৰতীয় দললৈ 125 কোটি টকাৰ প্ৰাইজ মানি ঘোষণা কৰিছে। শনিবাৰৰ নিশা কেনছিংটন অভেলত ভাৰতৰ ঐতিহাসিক জয়ৰ পাছতে বিচিচিআইৰ সচিব জয় শ্বাহে এই কথা ঘোষণা কৰে। সামাজিক মাধ্যমৰ এটা পোষ্টত শ্ৰীশ্বাহে কয় যে ভাৰতীয় দলে সমগ্র টুর্নামেন্টখনতে ব্যতিক্রমী প্রতিভা, দৃঢ়তা তথা ক্রীড়াসুলভ মানসিকতা প্রদর্শন করে। শ্রীশাহে লগতে সকলো খেলুৱৈ, প্রশিক্ষক আৰু দলৰ সহযোগীসকলক এই উল্লেখনীয় কৃতিত্বৰ বাবে শুভেচ্ছা জনায়। ইউরোকাপ ফুটবল প্রতিযোগিতার যা নিশা অনুষ্ঠিত এখন খেলত স্পেইনে জর্জিয়াক 4-1 গোলত পরাস্ত করে। স্পেইনের রবিন লে নরমন্ডে দিয়া আত্মঘাতী গোলের বাবে জর্জিয়ায় আশ্চর্যজনকভাবে খেলত অগ্রগতি লাভ করেছিল। কিন্তু খেলর 39 মিনিটত রোড্রিয়ে দিয়া এটা গোলের জড়িয়ে দুইটা দলে সমতা স্থাপন করে। পাছর খেলর দ্বিতীয়ার্ধত ফাবিয়ান রুইস, নিকো উইলিয়ামস আর ডানি অলমোসে দিয়া গোলের ফলত স্পেইনে 4-1 গোলত বিজয় সাব্যস্ত করে। কোয়ার্টার ফাইনেলত স্পেইনে জার্মানির বিরুদ্ধে খেলিব। প্রতিযোগিতার আন এখন প্রি কোয়ার্টার ফাইনেলত ইংল্যান্ডে স্লোভাকিয়াক 2-1 গোলত পরাস্ত করে। কোয়ার্টার ফাইনেলত ইংল্যান্ডে সুইজারল্যান্ডের বিরুদ্ধে অবতীর্ণ হব। চেন্নাইর এম এ চিদাম্বরম স্টেডিয়ামত অনুষ্ঠিত ভারত আর দক্ষিণ আফ্রিকার মাজের মহিলার টেস্ট ক্রিকেট খেলখনের আজি চতুর্থ দিনা দক্ষিণ আফ্রিকায় নিজের দ্বিতীয় ইনিংস আরম্ভ করব। কালি খেল সমাপ্ত হওয়ালেকে দক্ষিণ আফ্রিকায় দুটা উইকেটের বিনিময়ত 232 রান করে খেলি আছিল। দলটি বর্তমান 105 রানত পিছপরি আছে। পূর্বে ভারতে প্রথম ইনিংসত দক্ষিণ আফ্রিকাক 266 রানত আউট ফলোনত খেলার বাধ্য করাছিল। ভারতীয় স্পিনার স্নেহ রানায় 8টা উইকেট দখল করে ইতিহাস রচনা করে। ভারতের হয়ে দীপ্তি শর্মায় বাকি দুটা উইকেট দখল করে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন আগবঢ়াইছে ভাস্বতী দেৱীয়ে। গুৱাহাটীৰ পৰা প্ৰকাশিত আজি দৈনিক কাকতসমূহৰ ভিতৰত দৈনিক অসম, দৈনিক জনভূমি, অসমীয়া খবৰ আৰু দি আছাম ট্ৰিবিউন কাকতে ৰাজ্যৰ বান পৰিস্থিতি সন্দৰ্ভত ভিন ভিন শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে। ৰাজ্যৰ 12 জিলাত বানৰ বিভীষিকা, বানত বুৰগল, আজান পীৰ দৰগা এই শিৰোনামেৰে দৈনিক অসম কাকতে মুখ্য বাতৰি প্ৰকাশ কৰিছে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ মাৰ্কশ্বীট কেলেংকাৰীৰ বাতৰিটো ভিন ভিন শিৰোনামেৰে আমাৰ অসম আৰু অসমীয়া খবৰ কাকতে গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। ভাৰতীয় দললৈ ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বোৰ্ডে প্ৰাইজ মানি ঘোষণা কৰা বাতৰিটো নিয়মীয়া বাৰ্তা কাকতে বিশ্ব বিজয়ী টীম ইণ্ডিয়ালৈ 125 কোটি পুৰস্কাৰ বিচিচিআইৰ শিৰোনামেৰে প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। দেশজুৰি নেট আৰু নেটৰ অনিয়মক কেন্দ্ৰ কৰি অব্যাহত থকা ক্ষোভৰ মাজতে কেন্দ্ৰীয় চৰকাৰে পৰৱৰ্তী পৰীক্ষা অনলাইনযোগে অনুষ্ঠিত কৰাৰ কথা ঘোষণা কৰিছে। এই বাতৰিটো কাগজ কলমত নহয় অনলাইনত হ'ব নেট শিৰোনামেৰে অসমীয়া খবৰ কাকতে মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। মহাবিদ্যালয়ত শিক্ষাৰ্থীৰ নামভৰ্তিৰ মাচুল বৃদ্ধি সন্দৰ্ভত অসমীয়া প্ৰতিদিন কাকতে স্নাতকৰ নামভৰ্তিৰ ব্যাপক হাৰত মাচুল বৃদ্ধি শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে। দেশজুৰি 300 নতুন ফৌজদাৰী আইন বলবতৰ বাতৰিটো দৈনিক অগ্ৰদূত কাকতে আজিৰে পৰা 3 নতুন আইন কাৰ্যকৰী শিৰোনামেৰে প্ৰকাশ কৰিছে। আমাৰ অসম কাকতে মাজনিশা বিশ্বজয় আত্মহাৰা দেশ শিৰোনামেৰে ভাৰতীয় ক্ৰিকেট দলৰ বিশ্বজয়ৰ বাতৰিটো মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। ৰাজ্যৰ শেহতীয়া বান পৰিস্থিতি সন্দৰ্ভত দ্য চেণ্টিনেল কাকতে 2 জন লোকৰ মৃত্যু হোৱা আৰু ভাৰতীয় বতৰ বিজ্ঞান বিভাগৰ বৰষুণৰ আগলি বতৰাৰ বাতৰিটো মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। আৰু এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰি কেইটামান আগৰবাৰ পঢ়ি দিছো। ৰাজ্যত শেহতীয়া বানত 12খন জিলাৰ 2,62,000ৰো অধিক লোক ক্ষতিগ্ৰস্ত। ব্ৰহ্মপুত্ৰকে ধৰি 5খন নদীৰ জলস্তৰ বিপদসীমাৰ ওপৰত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ডিব্ৰুগড়ত বান পৰিস্থিতিৰ পৰ্যালোচনা।
কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 26টা বান শিবিৰ জলমগ্ন ৰাষ্ট্ৰীয় উদ্যানৰ মাজেৰে যোৱা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত নিশা যান বাহনৰ চলাচলত নিষেধাজ্ঞা সমগ্ৰ দেশজুৰি আজিৰ পৰা তিনিখন নতুন ফৌজদাৰী আইন বলবৎ আকাশবাণী গুৱাহাটীৰ 77 সংখ্যক প্ৰতিষ্ঠা দিৱস আৰু